हेलो बंधुসকল কেনে আছে আপোনালোক আশা কৰো সকলোৱে ঠিকে আছে বন্ধুসকল আজি আনবক্সিং কৰিম এটো আৰু এটো অৰ্ডাৰ কৰিছিলো ফ্লিপকাৰ্টৰ পৰা আৰু এটো আজি আহি পাইছে হি হাতত আৰু এটোৰ নাম হৈছে হেভক মিক্সাৰ গ্ৰাইণ্ডাৰ জি এটো আমি এতিয়া খুলিম আৰু আপোনালোকে চাই থাকক এটো চাওক এটো এটা বাটি দিছে আৰু এটো ঢাকন এখন দিছে এটো দেখাই দি আৰু ইয়াৰ লগত এটো আৰু বা ঢেৰ বস্তু আহিছে দেই এটো এটা আহিছে আৰু এটো লগত এটো তাৰপিছত এটো এটা আৰু এটা ঢাকন আহিছে আৰু ইয়াৰ লগত ইয়াৰ এইটো হৈছে মেইন বস্তুটো আৰু এইটো হেভকৰ ব্ৰেণ্ডটোত লিখা আছে হেভক ঠিক আছে আৰু মই আপোনাক খুলি দেখুৱাই আছো আৰু এখন কিবা এটা আছে এখন ওয়াৰেন্টি কাৰ্ড এখন ওয়াৰেন্টি আৰু ইয়াৰ লগতে এইটো আছে চাওক খুবেই ধুনীয়া মই ৰিভিউ চাইছো ৰিভিউ বহুত ভাল আহিছে আৰু এইটো চাওক তাৰমানে এতিয়া আমাৰ আৰু এটা আগৰ আছিল হেতু অলপমান বেয়া হৈ গৈছিল তো এইটো আকৌ অৰ্ডাৰ কৰা হ'ল নতুনকৈ ঠিক আছে মই এইটো চাওক এইটো ভাল লাগিছে গ্লাস দেখিছে এইটো জুস বনাব পাৰি যদি আপোনালোকে জুস খাম বুলি ভাবিছে আপেলৰ হওক বা মৌচুমীৰ হওক যিহৰে জুস খাম বুলি ভাবিছে তেনেহলে আপুনি এইটো কৰিবলৈ পাৰে মই এইটো আকৌ ঘুমাই থম এটোৰ এতিয়া মেইন কথাটো হৈছে দামটো কিমান মই আপোনাক দামটো কোৱাই গেছ কৰকচোন ভিডিওটো পোষ্ট কৰক আৰু পোষ্ট কৰি পেলাই কমেন্ট কৰক যে এই গোটেইখিনি বস্তু এবাৰ দেখাই দিয়াচোন গোটেই বস্তুখিনি দাম কিমান হ'ব পাৰে এই গোটেই বস্তুখিনি দাম কিমান হ'ব পাৰে ভিডিওটো পোষ্ট কৰি কমেন্ট কৰক মই চাম আপোনালোকৰ কিমানৰ কথাটো শুদ্ধ হয় মই আপোনাক দামটো কৈ দিছো এই গোটেই বস্তুখিনি দাম হৈছে মাত্ৰ 1203 টকা আপোনালোকে অনলাইন মানে ফ্লিপকাৰ্টত যদি যায় আৰু হেভক বুলি মাৰে মিক্সাৰ গ্ৰাইণ্ডাৰ বুলি যদি মাৰে তেতিয়াহ'লে আপোনালোকে পাই যাব আৰু খুবেই ধুনীয়া বস্তু সঁচাকে বহুত ভাল লাগিছে এনে আপুনি যদি বাহিৰত কিনিবলৈ যায় তেনেহ'লে ইমান এইটো প্ৰাইজত আপুনি এইটো বস্তু নাপায় আপুনি চেষ্টা কৰিব অনলাইন কিনিবৰ কাৰণে কাৰণ কেতিয়াবা আমি অনলাইনত বহুত ভাল অফাৰত বহুত ভাল বস্তু পোৱা যায় যিটো আমি সচৰাচৰ নাপাওঁ তেন্তে বন্ধুসকল আপোনালোকক দেখুৱালো আপোনালোকে কমেন্ট কৰিব ভিডিওটো কেনেকুৱা লাগিছে মিক্সাৰ গ্ৰাইণ্ডাৰটো কেনেকুৱা লাগিছে আৰু লগ পাই আছো আপোনালোকক আন এটি ভিডিওত তেতিয়ালৈকে বাই বাই ধন্যবাদ জয় আই অসম